হেল্ল' কি খবৰ সকলোৰে ইয়াত দেখিছেনে মই কি কৰি আছোঁ ৰাতিপুৱাৰ পৰা এইবিলাক কামত ব্যস্ত হৈ আছোঁ সেইফালে গম পাব বাৰু এইবিলাক কিহৰ কাৰণে কৰি আছোঁ সম্পূৰ্ণ ভিডিঅ' দেখাম বাৰু এইফালে এটা বস্তু খাই পাইছেনে এইটো চাওকচোন এইটো আমি ওলকচু বুলি কওঁ ওলকচু কোমলীয়া পাতটো সেইফালে খাই পাইছেনে জনাবচোন আপোনালোকৰ ফালে কি বুলি কয় মায়ে লৈ আহিলে ইয়াত অকণমান নেমু আৰু নেমু সানি থৈ দিছোঁ নেমু চেপি থৈ দিছোঁ তাৰপিছত ইফালে মই বেচনো গুলি থৈ দিছোঁ গুলি থৈছোঁ মই গুলিব ওলাইছোঁ অকণমান চাউলো গুলিও দিছোঁ তেতিয়া বেছি ক্ৰিস্পি হ'ব বেছি মৰমৰীয়া টাইপ হ'ব বাতিফালে ইগন' কৰিব বাৰু যোনটো বাতিত ধৰক আঞ্জা থোৱা থাকে মই সেই বাতিটোৱে গেছত বহাই দিওঁ বেলেগ কেৰাহী ব্যৱহাৰ কৰি নাথাকোঁ আৰু সেইকাৰণে এনেকুৱা অৱস্থা হৈছে এইটোৱেই নহয় বহুতকেইটা বাতি এনেকুৱা অৱস্থা হৈছে বাকী যি কি নহওক আৰু ভিডিঅ'টো ফালে মন কৰিবলৈ অকণমান মই বেকিং দি দিছোঁ গতিকে অলপ বস্তুটো ফুলিব তেতিয়াহে ফালে মোৰ বেচন গোলা হৈ গ'ল এনেকৈ দেখিছেনে ধুনীয়াকৈ সানি লৈছোঁ সানিলে পূৰা গৰম তেলত বহাই দিছোঁ যিহেতু আমি মানুহ তিনি টাই আছোঁ সেইকাৰণে কমকৈ ভাজিছোঁ সেয়া চাওকচোন কি ধুনীয়া হৈছে একেবাৰে বেচন বহুত বেছি গোটা নকৰিব আৰু এয়া মোৰ পকাৰ সজা হৈ গ'ল ফালে ভাত পানী খাই সেয়া চাওকচোন মায়ে কঁঠালৰ চাউল বনাবৰ কাৰণে ৰ'দত মেলি দিছে আৰু এয়া চৰাইবিলাকে উৎপাত কৰি আছে সেইকাৰণে মই ৰ'দত থিয় দি ৰখি আছোঁ দিয়ক উপায়টো নাই গতিকে ভিডিঅ'টো চাগে কেনেকুৱা পালে জনাব সেয়া দেখিছেনে চৰাই আহিছিলে খাবৰ কাৰণে বইল কৰি দিছে যে খাব বিৰাট ভাল হৈছে গতিকে আজিলৈকে বাই বাই